নমস্কাৰ, স্বাগতম আবেলিৰ খবৰলৈ ষ্টুডিঅ'ত পৰস্মিতা। এতিয়া বিতং বাতৰি। কৰোনা প্ৰতিৰোধ ব্যৱস্থাৰ শেহতীয়া পৰিস্থিতিৰ বুজ ল'বলৈ বুধবাৰে কৰিমগঞ্জত উপস্থিত হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। হেলিকপ্টাৰ যোগে কৰিমগঞ্জত উপস্থিত হৈ প্ৰথমে জিলাৰ কোভিড 19 চিকিৎসালয়ত উপস্থিত হৈ প্ৰস্তুতিৰ বুজ লয়। পিছে কৰোনা দমনৰ সকলো বিষয় সন্দৰ্ভত পৰ্যালোচনা কৰিবলৈ সকলো সংশ্লিষ্ট বিভাগৰ আধিকাৰীৰ সৈতে কৰিমগঞ্জ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাগৃহত সভাত মিলিত হয়। কৰিমগঞ্জৰ বহু সংগঠন আৰু নিজাববীয়াকৈ বহু লোকে মুখ্যমন্ত্ৰীৰ হাতত চেক প্ৰদান কৰে। হাইলাকান্দিৰ বুজ লৈ শিলচৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। কৰোনা মোকাবিলাৰ কঠিন কামত নিয়োজিত চিকিৎসক, নাৰ্ছ, আৰক্ষীসহ সকলো বিভাগৰ কৰ্মীক নিষ্ঠাৰে কাম কৰি থকাৰ বাবেও কৃতজ্ঞতা জনায়। এই কঠিন পৰিস্থিতিত সাম্প্ৰদায়িক ৰূপ দিয়াৰ চেষ্টা চলালে কঠোৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ সকিয়নি প্ৰদান কৰে মুখ্যমন্ত্ৰীগৰাকী। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে ভাৰত উপত্যকাত জনগণে নিষ্ঠাৰে শৃংখলাবদ্ধভাৱে ঘৰৰ ভিতৰতে নিজকে নিজে আবদ্ধ ৰাখি পৰিষ্কাৰকৈ থাকি সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ যি পদক্ষেপ গ্ৰহণ কৰিছে তাৰ বাবে মই ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ। যে যিহেতুকে কৰোনা ভাইৰাছৰ এতিয়ালৈকে কোনো ভেকচিন ওলোৱা নাই, গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ এটাই উপায় আছে, ছ'চিয়েল ডিষ্টেন্সিং, যাতে কৰোনা ভাইৰাছৰ পৰা উৎপত্তি হোৱা যিকোনো প্ৰত্যাহ্বানৰ যোগ্যতাৰে প্ৰত্যুত্তৰ দিব পৰা যায়, জনসাধাৰণক উন্নত মানদণ্ডৰ চিকিৎসা সেৱা আগবঢ়াব পৰা যায়, ইয়াৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰিছে। আমাৰ মাননীয় ডাক্তৰসকল, নাৰ্ছসকল, আশা কৰ্মীসকল, এম পি ডব্লিউ ডি কৰ্মকৰ্তাসকল, লেবৰেটৰী টেকনিচিয়ানসকল, চাফাই কৰ্মীসকল, আমাৰ এম্বুলেঞ্চৰ চালকসকল অত্যন্ত নিষ্ঠাৰে তেখেতসকলে কাম কৰিছে। সমগ্ৰভাৱে অসম আৰক্ষী পুলিচ বাহিনীৰ কৰ্মকৰ্তাসকলেও দিনে নেখাই কাম কৰিছে। আজি 33খন জিলাতে অসম চৰকাৰৰ তৰফৰ পৰা বিভিন্ন বিভাগে দিনে নেখাই 3 কোটি 30 লক্ষ লোকক এমাৰজেঞ্চি আৰু এচেনচিয়েল দুয়োটা বিষয়তে উল্লেখযোগ্য সেৱা আগবঢ়াইছে আৰু এই সকলোবিলাক সম্ভৱ হৈছে আপোনালোকৰ সহযোগিতাৰ বাবে। লগতে এই কথা আমি স্বীকাৰ কৰিব লাগিব, আমাৰ আপোনালোকৰ দৰে সাংবাদিক বন্ধুসকলে সমগ্ৰ অসমতে বহু কষ্ট স্বীকাৰ কৰিছে। মই অসমৰ প্ৰতিগৰাকী সাংবাদিক বন্ধুক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।